Namaskar, my bonditor, Apuni sai ase DY365 digital. Thormio onusthanor majote etia hukabo ghotona sankotito hoise. Bhiror mazot podopisto hoi mohila hoho 30 bhoktor etia mrittu ghotise kebati shishur mrittu hoa khobor ami labh korisu. Mritokor sankha briddhi huaru ashanka ase muhurtor he gurutwopurno khobor janai asu. Thormio onusthanor majote hukabo ghotona. Bhiror majot podopisto hoi mohila hoho 30 bhoktor mrittu kebatiu shishu mrittu huar khobor anhate mritokor sankha briddhi puar sambhabona ase tar homantoral koi 100 jonor adhik bhoktok haspatalot bharti kora hoise আৰু দেখিবলৈ পাইছো আমি যে হাস্পতালৰ সৌখটত এতিয়া হাড়ি হাড়ি মৃতদেহ উত্তৰ প্ৰদেশৰ ৰতিভানপুৰৰ সৎসংগ অনুষ্ঠানত এই ঘটনা ঘটনাৰ পিছতে হাহাকাৰ পৰিস্থিতি ধৰ্মীয় অনুষ্ঠানত এটা ভয়ংকৰ ঘটনা সংঘটিত হৈছে যত 30 ভক্তৰ মৃত্যু ঘটিছে কিহু আছে হে মৃত্যু হোৱা ভক্তৰ ভিতৰত আনহাতে 100 জনৰ অধিক আহত হৈছে হাস্পতালত ভৰ্তি কৰা হৈছে হাস্পতালৰ সৌখদত এতিয়া হাড়ি হাড়ি মৃতদেহ উত্তৰ প্ৰদেশৰ ৰতিভানপুৰৰ সৎসংগত এই ভয়ংকৰ ঘটনা এটা সংঘটিত হৈছে ঘটনাৰ পিছতে এই ধৰ্মীয় অনুষ্ঠানটোতে হাহাকাৰ মই পৰিস্থিতি ভিৰৰ মাজত পদপিষ্ট হৈ মহিলা সহ 30 ভক্তৰ মৃত্যু ঘটে কেবাটিও শিশু মৃত্যু হোৱাৰ আমি খবৰ লাভ কৰিছো 100 জনৰ অধিক ভক্তক হাস্পতালত ভৰ্তি কৰা হৈছে হাস্পতালৰ সৌখদত এতিয়া কেৱল হাড়ি হাড়ি মৃতদেহ পৰি থকা আমি দেখিবলৈ পাইছো উত্তৰ প্ৰদেশৰ ৰতিভানপুৰৰ সৎসংগ অনুষ্ঠানত ভয়ংকৰ ঘটনা সংঘটিত হৈছে ধৰ্মীয় অনুষ্ঠানৰ মাজতে এতিয়া হুকাব ঘটনা বহু ভক্তৰ এতিয়া মৃত্যু ঘটিছে মৃতকৰ ভিতৰত শিশু আছে বুলি জানিব পৰা গৈছে 100ৰো অধিক ভক্ত এতিয়া আহত হৈছে আহত ভক্তক চিকিৎসালয়ত ভৰ্তি কৰা হৈছে উত্তৰ প্ৰদেশৰ ৰতিভানপুৰত এই ভয়ংকৰ ঘটনা সংঘটিত হৈছে সৎসংগ অনুষ্ঠানত এবাৰ ভক্তৰ মাজত পদপিষ্ট হৈ 30 ভক্তৰ মৃত্যু 100ৰো অধিক ভক্তক হাস্পতালত ভৰ্তি কৰা হৈছে তেওঁলোকৰ অৱস্থা বৰ্তমান সময়ত সংকটজনক আৰু মৃতকৰ সংখ্যা বৃদ্ধি হোৱাৰ সম্ভাৱনা আছে আৰু আনহাতে সেই মৃতকৰ ভিতৰত যিসকলৰ ইতিমধ্যে মৃত্যু ঘটিছে তেওঁলোকৰ ভিতৰত কেইবাটিও শিশু আছে বুলি জানিব পৰা গৈছে ধৰ্মীয় অনুষ্ঠানৰ মাজতে এতিয়া হুকাব ঘটনা হস্পিটেলৰ বিছনাত হস্পিটেলত দেখিবলৈ পোৱা গৈছে হাড়ি হাড়ি মৃতদেহ ভিৰৰ মাজত পদপিষ্ট হৈ মহিলা সহ 30 ভক্তৰ মৃত্যু কেইবাটিও শিশু মৃত্যু হোৱাৰ খবৰ আমি লাভ কৰিছো আনহাতে 100ৰো অধিক ভক্তক হস্পিটেলত ভৰ্তি কৰোৱা হৈছে হস্পিটেলৰ চৌহদত হাড়ি হাড়ি মৃতদেহ উত্তৰ প্ৰদেশৰ এই আপোনালোকক দৃশ্যাংশ দেখুৱাই আছো ৰতিভানপুৰৰ সৎসংগ অনুষ্ঠানত এই ঘটনা সংঘটিত হৈছে পদপিষ্ট হৈ য'ত ভক্তৰ মৃত্যু ঘটিছে 100ৰো অধিক ভক্ত আহত হৈছে বুলি জানিব পৰা গৈছে ঘটনাৰ পিছতে হাহাকাৰময় পৰিস্থিতি ধৰ্মীয় অনুষ্ঠানত এই হুকাবহ ঘটনা এতিয়া ভক্তই মৃত্যু কাকোৱালি লৈছে কেইবাগৰাকীও ভক্ত আহত হৈছে 100ৰো অধিক ভক্ত আচলতে আহত হৈছে আৰু মৃতকৰ সংখ্যা বৃদ্ধি হোৱাৰ সম্ভাৱনা আছে এই হাস্পতালখনত এতিয়া ভক্তৰ শাৰী শাৰী পাতি থকা মৃতদেহ আমি দেখিবলৈ পাইছো এনেদৰে লৈ অনা হৈছে এম্বুলেঞ্চৰ জৰিয়তে ভক্তসকলক কাৰণ 100ৰো অধিক ভক্ত আহত হৈছে বুলি জানিব পৰা গৈছে তেওঁলোকক হাস্পতালত ভৰ্তি কৰা হৈছে আৰু মৃতকৰ সংখ্যা বৃদ্ধি হোৱাৰো আশংকা ভিৰৰ মাজত পদপিষ্ট হৈ মহিলাসহ 30 ভক্তৰ এতিয়া মৃত্যু ঘটিছে 100ৰো অধিক আহত হৈছে হাস্পতালত এনেদৰে এম্বুলেঞ্চৰ জৰিয়তে তেওঁলোকক হাস্পতাললৈ বুলি লৈ অনা হৈছে আৰু আনহাতে যিসকল ভক্তৰ ইতিমধ্যে মৃত্যু ঘটিছে তেওঁলোকৰ মৃতদেহ পৰি আছে হাস্পতালত শাৰী শাৰীকৈ মৃতদেহ পৰি থকা কিমান শোকাবহ ঘটনা হ'ব লাগিব ঘটনাৰ পিছতে হাহাকাৰ পৰিস্থিতি ধৰ্মীয় অনুষ্ঠানত উত্তৰ প্ৰদেশৰ ৰতিভানপুৰৰ সৎসংগ অনুষ্ঠানত এই ঘটনা এতিয়া সংঘটিত হৈছে কেইবাটিও শিশুৰ মৃত্যু হোৱা খবৰ ধৰ্মীয় অনুষ্ঠান চলি আছিলে ধৰ্মীয় অনুষ্ঠানৰ মাজতে পদপিষ্ট হৈ এতিয়া ভক্তৰ মৃত্যু ঘটিছে ভিৰৰ মাজত এই ঘটনা সংঘটিত হৈছে যাৰ ফলত 30 ভক্ত মৃত্যুৰ মুখত পৰিছে আৰু আনহাতে 100ৰো অধিক ভক্ত আহত হৈছে বৰ্তমান সময়ত এই হাস্পতালখনত উত্তৰ প্ৰদেশৰ যিখন এই হাস্পতাল এই হাস্পতালখনত 30 ভক্ত পৰি আছে শাৰী শাৰীকৈ তেওঁলোকৰ মৃতদেহ আনহাতে 100ৰো অধিক ভক্ত আহত হৈছে তেওঁলোকক হাস্পতালত ভৰ্তি কৰোৱা হৈছে এয়া দেখিবলৈ পাইছে এম্বুলেঞ্চৰ জৰিয়তে লৈ অনা হৈছে আহত ভক্তসকলক আৰু আনহাতে যিসকল আহত হৈছে তেওঁলোকৰ ভিতৰত মৃত্যু ঘটাৰ সম্ভাৱনা আছে গতিকে মৃতকৰ সংখ্যা বৃদ্ধি পোৱাৰ সম্ভাৱনা আনহাতে সেই মৃত্যু হোৱা লোকৰ ভিতৰত
শিশু আছে কিবাটো শিশুর মৃত্যু ঘটিছে সৎসঙ্গত গৈছিলে বহু ভক্ত কিন্তু তার মাজতে ভয়ঙ্কর ঘটনা ঘটে আর তার পিছতে দেখবলে পাওয়া গেছে যে বহু ভক্তর মৃত্যু কাকালি লৈছে টুইস্ট ভক্তর মৃত্যু ঘটিছে এখন অধিক আহত হয়েছে শিশুর মৃত্যু ঘটিছে কোন কোন শিশুয়ে মৃত্যু আকালি লৈছে উত্তর প্রদেশের রতিভানপুরের সৎসঙ্গ অনুষ্ঠানত এই ঘটনা এতিয়া সংঘটিত হয়।